Guys, gari use Hyundai Eon aru yare samasya hol wheel bearing. Etia guys kotha hol wheel bearing kiman hazar kilometer cholabo pare, ketia change koribo lage aru kihor karone change koribo lage. Hey guys, welcome back to my YouTube channel The Car Care. Ajir video tu moi banaisu specially wheel bearing or upor. Gari solise 115000. 115000 upor gari soli hoise. To iyate 115000 bitor garir এবাৰো বিয়ারিং চেঞ্জ হোৱা নাই যেগটিকে গাড়ীখন বহুত বেছি চলিছে তার কারণে গাড়ীখনত বিয়ারিংৰ প্ৰবলেম আহি গৈছে বেকার সময় নষ্ট নকৰি প্লাই সিধা সিধি গাড়ীখন খোলাখুলি কাম আৰম্ভ কৰি দিও লগতে আপোনালোকক দেখুৱাও কোনটো কোনটো বিয়ারিং মই এটা চেঞ্জ কৰিম সব এই তিনিটা বিয়ারিং হৈছে আমি চেঞ্জ কৰিবলৈ বিয়ারিং আৰু কোম্পানীটো গাইছ চাওক ইয়াতে সিএনকে কোম্পানীৰ আমি বিয়ারিং লগাই আছো আৰু তিনিটা বিয়ারিংই আছে মই দেখুৱাই আছো এটো হল রিয়ার মানে পিছৰ চকাৰ আৰু এই দুটা হৈছে এটো আৰু তলত থকা বিয়ারিং এটো এই দুটা হৈছে আমাৰ আগৰ চকাৰ তো এইকেইটা বিয়ারিংে চেঞ্জ হ'ব এটা গাইছ কোনটো কোনটো চকাৰ আমি বিয়ারিং চেঞ্জ কৰিম ফ্ৰন্টৰ এটো চকাৰ বিয়ারিং চেঞ্জ কৰিব ওলাইছো লগতে লেফট সাইডৰ চকা আগৰ এটো চকাৰো বিয়ারিং চেঞ্জ হ'ব কাৰণ এটো বেয়া আছে এই আগৰ দুটা চকা হৈ গ'ল নেক্সট আমাৰ পিছৰ এটো চকা বিয়ারিং আমাৰ ঠিকে আছে এটো কোনো প্ৰবলেম নাই চেক কৰি চোৱাৰ পিছত ইয়াক ওকে দেখা পাইছো তো এটো আমি চেঞ্জ নকৰো নেক্সট আকৌ এটো বিয়ারিং চেঞ্জ কৰিব লাগিব গাইছ আমাৰ আগত কমপ্লিট খোলা হৈ গৈছে এতিয়া আপোনালোকক মই এবাৰ নয়েজটো শুনাব খুজি আছো কাৰণ গাড়ী তেনেকৈ দেখুৱাব নোৱাৰি এতিয়া খোলা হোৱাৰ পিছত ক্লিয়াৰকৈ এবাৰ শুনাই দিছোঁ চাওক দেখিছে এই যিটো নয়েজ আহি আছে এইটো হৈছে বিয়াৰিঙৰ ভিতৰত আছে বিয়াৰিংটো বিয়াৰিঙৰ এইটো নয়েজ আহি আছে এইটোত অকণমান কম আছে বাট দুইটাতে নয়েজ কিন্তু আছে এটা কাষ্টমাৰৰ পৰা আমি বেকাৰ পইচা খৰচা কৰা নাই কিয় কাৰণ বিয়াৰিং প্ৰব্লেম আছে কাৰণে আমি চেঞ্জ কৰি আছোঁ এতিয়া পিছৰটো বাকী আছে পিছৰটো খুলি পেলাই সেইটো আপোনালোকক মই দেখুৱাই আছোঁ আজি গাইজ কি হৈছে মোৰ ভাড়াটানা এচিষ্টেণ্টকেইটা আছে কাম কৰি পেলাই আৰু মই ধৰি আছোঁ কেমেৰাত হয়তো চাগে আপোনালোকে আজি ভিডিঅ' কোৱালিটি অলপ হ'লেও ভাল পাইছে খুলি আছে পিছৰ ড্ৰাম গাইজ এখেত হৈছে মৃণাল পাণ্ডে এখেতে মানে কেতিয়াবা কেমেৰাটো আহে আৰু কেতিয়াবা মোক হেল্পো কৰি দিয়ে আজি হেল্প কৰি দি আছে সেইকাৰণে আজি কেমেৰাটো মই ধৰি আছোঁ সি মাজে মাজে কৈ থাকে মোকো দেখুৱা মইতো সদায় কেমেৰা পিছতে থাকোঁ যিয়ে নহওক কাম খোলা হৈ গৈছে এতিয়া গাইজ তিনিটা বিয়ারিং আমি চেঞ্জ কৰিব লাগিব চেঞ্জ কৰা প্ৰচেছটো মই আপোনালোকক দেখুৱাওঁ চাওক কেতিয়াবা কেতিয়াবা কি হয় বহুত টেকনিচিয়ানে বাহিৰতে হাতুৰি দি কোবাই পেলাই বিয়াৰিং ওলাই আৰু তেনেকুৱাকৈ কৰিলে কি হয় বিয়াৰিংটো কম দিনৰ ভিতৰতে সোনকালে বেয়া হৈ যায় যিয়ে নহওক আমি তেনেকুৱাকৈ কাম নকৰোঁ তেনেকুৱা লাফৰা থকা কাম আমি একেবাৰে নিবিচাৰোঁ কাষ্টমাৰক যিমান পাৰোঁ চেষ্টা কৰোঁ ভালকৈ কাম কৰি দিবৰ কাৰণে সেইকাৰণে লৈ আহিছোঁ প্ৰেছাৰত আমি বিয়াৰিংটো বহুৱাম গাইছ চাওক নতুন বিয়াৰিংটো বহাওঁতে ইমান বেছি প্ৰেছাৰৰ দৰকাৰ নহয় কিন্তু পুৰণা বিয়াৰিংটো ওলাওঁতে বহুত বেছি প্ৰেছাৰৰ দৰকাৰ হয় দেখিছে মোটামুটি আপোনাৰ 2 টনৰ ওচৰত প্ৰেছাৰ দিব লগা হৈছে 2 টন দিয়াৰ পিছতহে বিয়াৰিংটো ওলাইছে যিয়ে নহওক আমাৰ এতিয়া বৰ্তমান নতুন বিয়াৰিংটো ইনষ্টল হ'ব গৈ আছে আৰু এইটো হৈছে পুৰণা বিয়াৰিঙৰ অৱস্থা একদমেই বেয়া আছিলে যিমান ভাবিছিলোঁ তাতকৈ বহুত বেছি বেয়া হৈছে ভিতৰত গোটেই গ্ৰীছ শুকাই নোহোৱা হৈ গৈছে মই দেখুৱাই আছোঁ আপোনালোকক এতিয়া নতুন বিয়াৰিংটো ইনষ্টল কৰি লওঁ লগতে গাইছ বাকী আছে আৰু আমাৰ ফ্ৰণ্টৰ দুটা বিয়াৰিং চেঞ্জ কৰিবৰ কাৰণে দেখিছে গাইছ এইটোৰ প্ৰচেছত বিয়াৰিং চেঞ্জ কৰিলে বিয়াৰিঙৰ লাইফ ঠিকে থাকে বিয়াৰিং মানে সোনকালে বেয়া নহয় এতিয়া চাওক গাইছ বিয়াৰিংটো কোনো অসুবিধা নোহোৱাকৈ ইজিলি আমাৰ ধুনীয়াকৈ ড্ৰামৰ ভিতৰত সোমাই গৈছে আৰু যদি আমি হাতুৰিদি কোবাই কোবাই পেলাই সোমাব লাগিলে হয় তেতিয়াহ'লে বিয়াৰিংটো সোনকালে বেয়া হৈ গ'লে হয় অ'কে গাইছ যি গতিকে আমাৰ পিছৰ চকাৰ মাত্ৰ এটাই বিয়াৰিং চেঞ্জ কৰিব লগা আছিলে সেইটো আগতে হৈ গ'ল এতিয়া আমাৰ বাকী থাকি গ'ল ফ্ৰণ্টৰ দুটা বিয়াৰিং চেঞ্জ কৰিবৰ কাৰণে ইয়াতে আমাৰ ব্ৰেক ডিস্কখনৰ একো কাম নাই এইখন বাহিৰত ওলাই পেলাই মই ছাইডত ৰাখি থৈ দিওঁ আৰু এতিয়া ইয়াতে আমাৰ কি হ'ব প্ৰেছাৰত দি পেলাই এই যিটো ওপৰত দেখিছে এই পাৰ্টটো ওলাই আহিব বাকী দেখিছে এটা পাৰ্ট এইপিনে গুচি গ'ল আৰু এটা পাৰ্ট মোৰ হাতত দেখিছে এই দুটা পাৰ্ট মানে বেলেগ বেলেগ হৈ গ'ল এতিয়া ইয়াৰে ভিতৰত সোমাব বিয়াৰিংটো চাওক এইখিনিতে মই দেখুৱাই আছোঁ বিয়াৰিংখিনিৰ অৱস্থা কেনেকুৱা হৈ আছে ভিতৰত দেখিছে গ্ৰীছ শুকাই গোটেই ড্ৰাই হৈ গৈছে যাৰ ফলত নেকি গাড়ীৰ ভিতৰত আনৱান্টেড নইজ আহে তো সেইকাৰণে আমি বিয়াৰিংখিনি চেঞ্জ কৰিছোঁ মানে এনে বেকাৰ মানে চেঞ্জ কৰা নাই ফল্ট আছে আৰু প্ৰব্লেম চল্ভ হ'বই লাগিব 100% গেৰেণ্টি আপোনালোকক লাইফ প্ৰুফ দেখুৱাইছোঁ দেখিছে মানে বিয়াৰিঙৰ ভিতৰত যিটো গ্ৰীছ থাকিব লাগে গ্ৰীছটো কমপ্লিট শুকাই ড্ৰাই হৈ গৈছে গাইছ গোটেইকেইটা বিয়াৰিং আমাৰ প্ৰেছাৰত বহোৱা কাম গোটেই শেষ হৈ গৈছে মানে গোটেইকেইটা বিয়াৰিং আমাৰ প্ৰেছাৰত বহোৱা হৈ গৈছে এতিয়া কৰিব লাগে বাকীখিনি ফিটিং
ফ্ৰণ্টৰ এক্সেলডাল খুলোতে বহুত বেছি জাম পাইছিলোঁ আমি, সেইকাৰণে মই মিনাল পাণ্ডে ক'লোঁ অকণমান গিৰিচ লগাই পেলাই ফিটিং কৰিবৰ কাৰণে। গাইজ ইয়াতে মই সুধিলোঁ এইটো কি লগাই আছা বুলি পেলাই, সি কি কৈছে আপোনালোকে এবাৰ নিজে শুনি লওক। আপোনালোকে ভুল নুবুজিব, কেতিয়াবা কেতিয়াবা তাৰ জ'চ হৈছিলে এনেকুৱাকে দুই এটা লাইন কৈ যায়, মানে হৈ যায় আৰু মানে। মুখতে দে মোৰ অ'কে গাইজ, তিনিটা বিয়েৰিঙে আমাৰ চেঞ্জ কৰা হৈ গৈছে আৰু লগতে ফিটিঙৰ কাম গোটেই কমপ্লিট হৈ গৈছে। এতিয়া মই আপোনালোকক এবাৰ লাষ্ট বিয়েৰিংকেইটা দেখুৱাই দিছোঁ। চাওক এই তিনিটা বিয়েৰিঙে আমি গাড়ীখনত চেঞ্জ কৰিলোঁ। গাইজ ভিতৰত চাওক বিয়েৰিঙৰ অৱস্থা, মানে যিমান ভাবিছিলোঁ তাতকৈ বহুত বেছি বেয়া হৈ আছিলে, আৰু যাৰ ফলত মানে বিয়েৰিংকেইটা আমি চেঞ্জ কৰিব লগা হ'ল, যি গতিকে বিয়েৰিঙৰ প্ৰব্লেম আছিলে গাড়ীখনত। লগতে গাইজ এটা বস্তু দেখুৱাই আছোঁ আপোনালোকক, ভিতৰত কেনেকুৱা কি গ্ৰিছ থাকে এবাৰ চাই লওক। তো এই ভিতৰত যিবিলাক মানে দেখিছে বল্টবিলাক, এইবিলাকৰ ভিতৰত এনেকৈ গ্ৰিছ লাগি থাকে। তো গাইজ গ্ৰিছটো ছাইডত এনেকৈ থাকে, ভিতৰত গ্ৰিছখিনি সোমাই থাকে। যেতিয়ালৈকে গ্ৰিছখিনি থাকিব তেতিয়ালৈকে আপোনাক বিয়েৰিংটোৱে মানে ধুনীয়াকৈ কাম কৰি থাকিব, বিয়েৰিঙৰ কোনো প্ৰব্লেম নাহে। যেতিয়া গ্ৰিছখিনি নোহোৱা হৈ যাব মানে শুকাই যাব, তেতিয়া বিয়েৰিংটোত চাউণ্ড কৰা আৰম্ভ কৰিব, আৰু তেতিয়া ভাবি লওক আপোনাৰ বিয়েৰিং গৈছে, বাছ চেঞ্জ কৰাই লওক। আজিৰ ভিডিঅ'টো ইমানখিনি আছিলে, যদি ভিডিঅ'টো চাই আপোনাৰ অলপ হ'লেও ভাল লাগিছে তেতিয়াহ'লে আপোনাৰ ভাল লগা বন্ধু এজনৰ সৈতে পাৰিলে ভিডিঅ'টো শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলত আপুনি প্ৰথমবাৰৰ কাৰণে ভিডিঅ' চাই আছে তেতিয়াহ'লে গাইজ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই ন'টিফিকেশ্যন হিট কৰি ল'ব, কাৰণ এনেকুৱা ভিডিঅ' আপোনালোকৰ ওচৰলৈকে মই লৈ আহি থাকোঁ। তো আজিৰ কাৰণে মই হাৰুণে বিদায় লৈছোঁ, লগ পাম এটা নেক্সট ভাল ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে বাই।